নমস্কাৰ, মই বিষ্ণুপ্ৰিয়াই স্বাগতম জনাইছোঁ ডাকঘৰৰ মজিয়ালৈ। আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম পৃথিৱী, কবি বিনন্দ চন্দ্ৰ বৰুৱা। এই যে পৃথিৱীখনি সৌন্দৰ্যৰ লীলাভূমি, গছে পাতে ফুলে ফলে ৰমক জমক, নদ নদী সৰোবৰ গিৰি গুহা মনোহৰ, যেনি চাওঁতে নি লাগে চকুত চমক। গাঁও ভূঁই ঘৰ বাৰী দেশজোৰা শাৰী শাৰী, শুভি আছে ধৰণীৰ বহল বুকুত। মাজে মাজে মন্দিৰৰ ওখ চূড়া গৌৰৱৰ, দেখি যেন নৃপতিৰ মূৰৰ মুকুট। কুটিৰ কাৰেং ঘৰ তাৰ নানাতৰ হৰ, সৰোবৰ অনুসৰি কৰিছে নিৰ্মাণ। নৰ নাৰী গিৰি নদী গছলতা পশু পক্ষী, পৃথিৱীৰ কোনো কাৰো নহয় সমান। জুই মাটি জলবায়ু সবাৰে যোগাই আয়ু, শস্যপূৰ্ণ ধৰণীত নদন বদন। প্ৰাণদাতা জোনবেলি নীল আকাশত খেলি, কাল চকৰিত আনে জীৱন মৰণ। এনেই সুন্দৰ ধৰা বিধাতাই নিজে গঢ়া, মানুহে তাতেই আৰু জেউতি চৰাই। আলি পদূলিৰে ভৰা নগৰৰ ৰূপ চৰা, নিজেই নিজৰ ৰূপ কৰিছে বৰাই। ধন্যবাদ।